তেওঁলোকৰ গাফিলতি আছে, গাফিলতি থকাৰ কাৰণেই ঘটনা সংঘটিত হৈছে। কাৰণ এখন নাও কাষ চপোৱাৰ সময়ত ইখন নাও কিমান দূৰত অৱস্থান কৰিব লাগে সেই কথাটো তেওঁলোকৰ নিৰ্দেশমতে হ'ব লাগে। গতিকে টেকনিকেলি সেই কথাটো নোহোৱাৰ কাৰণে দুইখনে আপোনাৰ মুখামুখি হৈ পিনি খুন্দা খাব লগা হ'ল। গতিকে তেওঁলোকৰ যথেষ্ট ইয়াতে কালি গাফিলতি আছে, গতিকে তেওঁলোকক নিলম্বন কৰিবৰ কাৰণে আজি কালি আপোনাৰ জল পৰিবহণ মন্ত্ৰীয়ে হয় যিমানখিনি তেনেধৰণৰ হয় ব্যৱস্থা থাকিব লাগে, নিৰাপত্তাজনিত যিখিনি ব্যৱস্থা থাকিব লাগে বহু ফেৰি দেখা নাযায়। আৰু সেইকাৰণে নৰ্মেলি কোনো নেভাবে কাৰণে হয়তো তেওঁলোকে নাৰাখে, কিন্তু তেনেকুৱাটো কথা নহয়, ক'ৰবাতটো কেতিয়াবা সংঘটিত হ'ব পাৰে। আৰু যিটো কথা কালি সংঘটিত হৈছে, ভগৱানক ধন্যবাদ যে আপোনাৰ নাওখন বেছি মাজলৈকে গৈ পিনি আপোনাৰ ঘটনাটো সংঘটিত নহ'ল, কাষতে হ'ল। গতিকে বহু লোক আমি বচাবলৈ সক্ষম হ'লোঁ, ৰাইজেও যথেষ্ট তৎপৰতাৰে আৰু সহায় কৰিলে। সেইকাৰণে আগন্তুক দিনত যাতে এই ফেৰী যাত্ৰা কোনো কাৰণত ত্ৰুটি হেৰি নহয়, নিৰাপত্তাৰ গোটেই দিশটো যাতে ভাল ধৰণে চায়, তাৰ কাৰণে চৰকাৰৰ তৰফৰ পৰা কঠোৰ ব্যৱস্থা গ্ৰহণ। তেওঁলোকৰ গাফিলতি আছে, গাফিলতি থকাৰ কাৰণেই ঘটনা সংঘটিত হৈছে। কাৰণ এখন নাও কাষ চপোৱাৰ সময়ত ইখন নাও কিমান দূৰত অৱস্থান কৰিব লাগে সেই কথাটো তেওঁলোকৰ নিৰ্দেশমতে হ'ব লাগে। গতিকে টেকনিকেলি সেই কথাটো নোহোৱাৰ কাৰণে দুইখনে আপোনাৰ মুখামুখি হৈ পিনি খুন্দা খাব লগা হ'ল। গতিকে তেওঁলোকৰ যথেষ্ট ইয়াতে কালি গাফিলতি আছে, গতিকে তেওঁলোকক নিলম্বন কৰিবৰ কাৰণে আজি কালি আপোনাৰ জল পৰিবহণ মন্ত্ৰীয়ে